তাই বেলেগর মাইকি ইটা মোর লগত আহি নাটক করবে আসি। ট্যাক্সিনি ধরে টানে আনি সুতল এলাকা পিটিম নয়, আপনি মুখ উদ্ধার করো। তাই বেটি বলে পার্মানেন্ট সিটিজেন হয়ে গেলাম, তাই বলে রুম তো খালি নকরে। আরে ভাই তোর পরিবার তোর রুম কেউ খালি করিব? আপনি কথাটা বুঝা নাই কে? ও এইখানের কথা খুঁজিস? দস্তুর মত নিজর 5000 টাকা দি নিজর করে পেলাইছো। কোন সনর বা? ও সেইটোহে সোধা নহল নহয়। এই অব শুনব, অথনি এবার একেতে প্রশ্ন কই গৈছে, আপুনি প্রশ্নব উত্তর দি গৈছে, কথাটো কি হয়নে? মনে মনে থাকাছুন, গাড়ি সারি সুয়া মানুহ হব পারে। কি আমার গাই? আমি পয়সা দি কিনিছো, কোনে সাব পায়? সাক শুনছুই, মনে মনে থাকাছুন। আহাতো আহিলো, এতিয়া কি বুলি মাতো? অনব পেহি, হে অকমান মাত দিবচোন। ও আপুনি বহকচোন বহক, ইস রাম আমার ঘরলৈ আহিছে। এতিয়া আপনা কি খাও বাৰু? আমার এখেতৰ ঘৰত কিবা জুগাৰ আছে? আমার ঘর আমার এখেত, ইমান কোনকালে সকলো বিলাক আমার হৈ গল, ইমান ফাস্ট। আরে কিয় নহব, এতিয়া সকলো আমার, তেখেত আৰু মোৰ। এক মিনিট, এৰা আগৰ কথাখিনি আসলতে আছিলে বিনোদন, এন্টারটেইনমেন্ট। এতিয়া প্রকৃত কথাটো কোৱা, কারণ কলিতা পুলিশের পরিবার থাকে গাঁৱত, তুমি হঠাৎ ভুতুংকৈ কৰবা ওলালা। ওহ রাম, একেবারে কিমান কমনু। শুনক, আমার ফেসবুকত চিনাকি হয়েছে, প্রেম হয়েছে, অবশেষত বিয়া, আর আজি গৃহপ্রবেশ। ফেসবুকতো বিয়া হয়? হয়, আজিকালি ফেসবুকর বিয়াই শ্রেষ্ঠ বিয়া। এরা এইবিলাক ধেমালি বাদ দি ইয়ার পর প্রস্থান করা, তোমালোকর কি বিশ্বাস? আজি ফেসবুকত কলিতার লগত প্রেম হয়েছে, কালি কোনবা বর্মন দা, কোনবা তপন দা, কোনবা হুসেন দা, কোনবা দেবজিৎ দা, এইবিলাকর লগত প্রেম হব? গতিকে ফেসবুকর প্রেম এরি ইয়ার পর তুমি প্রস্থান করা, কারণ কলিতার নিচনা ভাল ভাড়াতিয়া এজন মই হেরুয়াব নোৱাৰো। আন্ডারস্ট্যান্ড ফেসবুক দেবী? মোরও কথা শুনক, মই এই রুম কেতিয়াও ত্যাগ নকৰো, মোক ইয়ার পৰা কোনেও পঠিয়াব নোৱাৰে। মালিকেও নোৱাৰে? অ নোৱাৰে, দরকার হলে মই গৃহস্থ আইনত কেস দিম, শুনিলে নহয়। কোৱা কি হল কোৱা, এই গালিবোৰ তো আৰু ভগৱানে মোৰ কাৰণেহে সৃষ্টি কৰিলে। সেইবোৰ ফৰগেট কৰ, গাঁৱলৈ যোৱাটো তই কি কৰিলি? মই কিন্তু তোমালো যাই আছো। মই চোন তোমাক কৈছো যে মই গাঁৱলৈ নাযাওঁ। হয় নাযাবি, মাটি বাৰীৰ হিচাপ ল'ব লাগে, সেইবিলাক চমজি ল'ব লাগিব। মই মৰাৰ পিছত তহঁতৰ যে মাটি বাৰী আছিল একো দেখোন গমেই নাপাবি। এই জাস্ট মাটির হাকিমর অফিসল যাই এটা সিগনেচার করিলি হল। ও ককা, মোর এবার মাটি বাড়িত কোনো ইন্টারেস্ট নাই, আর কোনবা কোনবাই যদি মাটি বাড়ি লব খুঁজে লৈ লবলে দিবা, দেউতাকো কই দিবা এবার কথা লৈ যাতে মোক একো কই না থাকে। আরে গাঁৱৰ মাটির কিহৰ ভেলু? গাঁৱল মাটির কিহৰ ভেলু? ওকে, মোর কোয়ার দায়িত্ব মই কলো, হ্যাঁ মই নিজেই ট্রান্সফার করে দিম, নহলে উইলতে লিখি লৈ যাম, পিছত যি কৰি দিবি। ইয়াত আৰু থাকি একলা নাই, সব নিজক লৈয়ে ব্যস্ত, কালিলৈকে মই গাঁৱলৈ বেক কৰিব লাগিব। এ বোৱাৰী জানে নাই, মালিক কাইদেউ যে হাত দাঙি দিছে এতিয়া কি হব? এ তাকেইতো ভাবি বহি আছো ৰ, কিহুজি পাল্লাত পড়লো নহয়। অ কাইদেউ, ভগৱানে যি দিছে তাকে নিজৰ বুলি সাৱটি লওক, বুজিছে? খালি এটা কথা, নিয়ম কিন্তু কৰিব লাগিব। কিহুৰ নিয়ম আই? ৱা, খোৱা বোৱা নিয়ম আকৌ, ব্ৰইলাৰ কিন্তু বিয়াত খোৱাব লাগিব দেই। অ হাতী, তোক মই চাই আছো, তই জলাজিত ঘি ঢালিব আছে হা? ৱা, মানুহ কি বেয়াটো ক'লো, আপোনাৰতো এতিয়া একো অন্য উপায় নাই। হয় নেকি? ঐ কলিতা পুলিচে আজি দখাই দিব। আচ্ছা তোৰ তাতে ৰছী হ'ব নেকি? ৰছী? কিমান ডাঙৰ ৰছী? যিমান ডাঙৰে ৰছী নক লৈ আহ, কলিতা পুলিচ কি মানুহ আজি চবকে দেখাই দিম।
বল বল আশা ৰব বহক জানো পাই মানুহজনে কি কৰিব বিচাৰিছে বিয়াখন খুৱাই দিলে কাম শেষ বিয়া খাবি তো হা তই বিয়া খাবি বল বল খাবি জল বিয়া বল বিয়া খাবি বল হেৰি হয়নে হেৰি কোনে ক'লো একেত হেৰি আপুনি বাথৰুমত নেকি হেৰি হাজিৰ অহৰা কথাটো বেবেৰি বাং হ'লহে ধেমালি কৰোঁতে কৰোঁতে মূৰত উঠিল এতিয়া নানামাই হ'ল কোন ননমা হ'ল এ কলিতাৰ দ্বিতীয় পত্নী এই তিলোত্তমা ওৰফে লিলিমাই ট্ৰেইনিং চেণ্টাৰ হেৰি শুনক আপুনি এইবোৰ কথাত একদম নুসুমাব দেই মই কৈ দিলোঁ এই দেখিছে নহয় কলিতাৰ কাণ্ডখন আৰু কলিতাৰ কোনো কথাত নুসুমাবই আপুনি বেছি ফটো আমি নকৰিব আপুনি এই ভাড়াঘৰৰ মালিক হয় বুজিছে নাই সেইবাৰ ড্ৰেছযোৰ চুৰহঁতে কত লতি ঘটি কৰিলে আমাক আপুনি পাহৰি গ'ল চবনে অমূল্য উপদেশৰ কাৰণে আপোনালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ এই উপদেশ মই মানিবলৈ চেষ্টা কৰিম আৰু খুব সম্ভৱ মই মানিবলৈ নোৱাৰিম পাৰিম ৰ'বচোন দীপক যে কালি ৰাতিটো ঘৰলৈ অহা নাই আপুনি গম পাই নাপায় সৰু ল'ৰা এটা গোটেই ৰাতিটো ঘৰখনত নাই কিবা হৈছে আপুনি চিন্তা কৰিছে নাই বাৰু সৰু ল'ৰা আৰা সি যদি সৰু ল'ৰা তেনেহ'লে একেবাৰে সৰু ল'ৰাবিলাকৰ অস্তিত্বই নোহোৱা হৈ যাব দেখোন এ আহিব দিয়া কলেজত পঢ়া ইমান ডাঙৰ ল'ৰা আছে চাগে কোনোবা লগৰ ল'ৰা ৰুমত মৌজ কৰি হেৰি তাৰ কথা তেনেকৈ নক'ব দেই হা সি তেনেকুৱা ল'ৰা নহয়েই লগৰ ল'ৰাৰ লগত সি সময় নষ্ট নকৰে অনবৰতে কিতাপতে মজগুল হৈ থাকে হয় নেকি ইমান বিশ্বাস তাৰ ওপৰত অ'ৰা সি মহা চৈতান হয় এহে তোমাক কৈ কি লাভ আছে বাৰু চাওঁ দুদিনমান যদি সি নাহে তেনেহ'লে বিচাৰ খোচাৰ কৰিম কিন্তু এক বিশেষ সূচনা এই তিলোত্তমাই কিন্তু যে জ্বলাব সেইটো খাটাং টিং টং এওঁ ফটো আমি কৰি থাকে যদিও কথাবোৰ কিন্তু মিছা নকয় আকৌ চবেই গম পাব কলিতা পুলিচ কি মানুহ আজি চবেই গম পাব কলিতা পুলিচ কি মানুহ চবেই গম পাব আজি কলিতা পুলিচক চিনি পোৱা নাই এ ভগৱান তুমি মোক দুখ নধৰিবা তুমি মোৰ মায় আৰু তিৰিটোক চাবা মই আজি জালাত পৰি গ্লাখান কৰিব লগা আছিল এটা জীবন মোৰ আহিব বুলি মই ভাবা নাছিলো এ প্ৰভু মোক ক্ষমা কৰি দিবা আজি হৰি কি কৰি আছে দেখা নাই ৰছী বান্ধি আছো আপনি কোন মই কোন জনার দরকার নাই নামক নামক বলে কইছো নহয় এই ঘরটোর বাহিরের ভিউটো মই চাব লাগে এরি এটো ভাড়া ঘর হয় এটো টুরিস্ট স্পট নহয় মই বিশেষ কাম এটা করে আছো জীবনের গুরুত্বপূর্ণ কাম এই রসি বন্ধাটো গুরুত্বপূর্ণ কাম নি অ মোর কারণে জীবনের এটো গুরুত্বপূর্ণ কাম বুঝছেন না আপনি কি বলে ভাবছি হে আজি মই মরিম বলে কইছো মই মরিয়ে যাম আপনার লড়াছলি কেটা ও লড়াছলি এটাও নাই মোর একঘাড়া তথাপিও মরা কথা ভবা নাই মা কসম এঘাটা লড়া ছোৱালী হেৰি আৰু এটা বনাই বাৰটা বনাই দিয়ক একেবাৰে টুৱেলভ মান বনাই দিয়ক আচ্ছা আপুনি হেমন্ত কাকতি নেকি সেইজন নহয় মই কলিতা পুলিচ পুলিচ হৈ মৰিব খুজিছে কি আচৰিত আচৰিত আপুনি যেন কি কব খুজিছে জানো পুলিচৰ আবেগ অনুভূতি একো নাই তেওঁলোকে মৰা জীয়াৰ কথা ভাবিবই নোৱাৰে হেৰি সেইটো মালিক কাৰ্যৰ ঘৰ আপুনি যাক তাত যাক মালিক ঘৰতে আছে মোক অলপ শান্তিৰে মৰিব দিয়ক যাক থেংক ইউ আপুনি মৰক আৰু মৰাৰ পিছততো দিবই নোৱাৰিম কনগ্ৰেচুলেচন তেৰি মৰাৰ উৎসাহটোৱে মোৰ নহা কৰি পাল্লাক মোৰ ল'ৰা ছোৱালীয়ে খেলিবলৈ এখন পাৰ্ক নাই চুইমিং পুল নাই এ চি নাই তথাপিও 1200 টকা খাটাং এক মিনিট আপুনি আচলতে কোন কি হৈছে অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবাইছে জিওনি S6S সুইচ টু এয়ারটেল 4G আর পাওক 12 মাহলৈ ফ্রি ডেটা নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক Have a KitKat, Hawkins Pressure Cooker, Unwanted 21 Days Garbh Nirodhak Goli, Amul The Taste of India, Atul Auto,
নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি আহিল কোনবা এটা জ্বলাব সোমাই হোক। নমস্কার, মই রুদ্রেশ্বর নাথ, আপুনি নিশ্চয় ভাড়াঘৰ মালিক? হয়, কওকচোন, বহক। আপোনাৰ পৰা মই কেইটামান ইনফৰমেশ্যন ল'বলগীয়া আছে। যেনে আপুনি কিমান দিনৰ পৰা এই ভাড়াঘৰ চলাইছে? বহুত বছৰৰ পৰা। আপোনাৰ ঘৰত কোন কোন আছে? মোৰ পত্নী, মোৰ ল'ৰা আৰু বৰ্তমান মোৰ বিবাহিতা কন্যা আছে। তাৰমানে আপুনি নাথাকে? থাকো, ময়ো থাকো। গুড, ভেৰি গুড। আপোনাৰ ভাড়াঘৰত কিমান ৰুম আছে? কেঁচাই পকাই ওপৰে তলে 8টামান হ'ব। এ চি, নন এ চি? এ চি, নন, নন এ চি। আপুনি সাধাৰণতে বজাৰ কৰে? অঁ, মই কৰোঁ, মই ৰেগুলাৰ কৰোঁ। তাৰমানে কি, আমাৰ ঘৰৰ বজাৰ কৰাটো এটা এক্সাৰচাইজ টাইপ। গুড, ভেৰি গুড। তাৰমানে আপুনি আপোনাৰ ভাড়াত এক ব্যৱহাৰ নকৰে। আপোনাৰ ভাড়াঘৰৰ ভাড়া ৰুমবিলাকৰ ভাড়া কিমান? 4000 পৰা 1000। বহুত বেছি হৈছে। ৰুক্মিণী গাঁৱততো 1000 টকাত পকাৰ ৰুম পোৱা যায়। 1200 টকা খাটা। মন নাছিল যদি উপায় নাই। আপোনাৰ ঘৰৰ আগত মোৰ ল'ৰা ছোৱালীয়ে খেলিবলৈ এখন পাৰ্ক নাই, চুইমিং পুল নাই, এ চি নাই, তথাপিও 1200 টকা খাটাং। এক মিনিট, আপুনি আচলতে কোন? কি হৈছে? ভাড়াঘৰ বিচাৰি। তেতিয়াহ'লে অথনিৰে পৰা CBI জেৰা কৰা দি মোক কিয় জেৰা কৰি আছে? আৰু ৰেট নিৰ্ধাৰণ কৰিম মই, আপুনি নহয়। ভাড়াঘৰ লাগে। ল'ৰা ছোৱালী কেইটা? 11টা। ভেৰি গুড। কি 11টা? আপুনি 50,000 টকা দিলেও মই আপোনাক ৰুম নিদিওঁ। মোৰো ল'বলৈ মন নাই। সোমাই আহোঁতে গেটৰ ওচৰত চেলুট মাৰিবলৈ এটা দাৰোৱান নাই? বেটা, 1200 টকা দিব, তাক চেলুট মাৰিবলৈ দাৰোৱান লাগে? এই গাবা লাগা লাগা লগো। 1230 টকা দিলো, হ'ব? নাম নাজানো, অসভ্য। 1240 ফাইনেল। পুলিচ কাইদেউ, ইমান ভাল দিনত এনেদৰে জুপুকা মাৰি বহি আছে যে, মইতো আপুনি ইমান দেৰি মৰা বুলিয়ে ভাবিছিলো। এই মৰিম বুলিতো ভাবিছিলো, কিন্তু মানুহবিলাকে মোক ইমান দিগদাৰ দি আছে। আৰে মোৰ মৰাৰ টেম্পুতে মোৰ বন্ধ কৰি দিলাক। হয় নেকি? হুলস্থুলত পঢ়িব নোৱাৰা এই গেধা ছাত্ৰবোৰৰ দৰে কথাবোৰ কেলেই কৈছে? ৰচি ৰচি গোটাই দিলো, একেবাৰে বি পুৰুষৰ দৰে ফাঁচি ল'ম বুলি ওলাই আহিছিল, এতিয়া কাপুৰুষৰ দৰে জুপুকা মাৰি বহি আছে। তই কিন্তু মোক ইনচাল কৰি কথা নকবি দেই। ইয়ে কাইদেউ, কাজিয়া পেচাল বাদ দিয়ক, মই কোৱাটোৱে কৰক, বিয়াখন পাতি পেলাওক, খানাটো কিন্তু জব্দ হ'ব লাগিব দেই। অ কাইদেউ, নতুন নৱগৰাকীয়ে কেনেকুৱা ৰান্ধে বাৰু? হাঁহ ৰান্ধিব জানেনে? কচম, ঐ তই মোক জলাজিত ঘি নাঢালিবি। ৱাহ, মইনো জলাজিত কেলে ঘি ঢালিম? মই হাঁহ পাৰ ব্ৰইলাৰ এইবিলাকহে ঢালিম, এনেও ঘি খাই মই বৰ বেয়া পাওঁ, চৰ্বি বাঢ়ে যে। সুইটহাৰ্ট, অ কাইদেউ নতুন নৱ আহিছে। অ তুমি, হেৰি নহয়, মোৰ সুইটহাৰ্ট খনিক দেখিছা নেকি ক'ৰবাত? ৱাহ, এইবোৰ কি বস্তু? অ নতুন নৱ, এইবোৰ বস্তু মই কেতিয়াও খোৱা নাই দেই, আৰু বটিও এইবোৰ বস্তু মই বনোৱা দেখা নাই পাই। নহয় হে, তোমাক পুলিচ ককাইদেউৰ কথা সুধিছো। অহ, তাকে কওক, পুলিচ ককাইদেউৰ কথা কৈছে? আছে, লুকাই আছে। ঐ তই, তই মুৰে ভাবি, তই মুৰে বটিয়ন কৰি আৰু মুৰে হত্ত কৰি, তুমি চিন্তা নকৰিবা, তোমাক যিমান লাগে মই খুৱাম, তুমি মোৰ ফালে হৈ থাকা। অ নতুন নৱ, আপুনি একো চিন্তা কৰিব নালাগে, এতিয়া পৰা মই আপোনাৰ ফালে। নতুন নৱ, জিন্দাবাদ, জিন্দাবাদ। তোক মই থানাত নি এনাই পিহি তালাম নহয়, তোক মই জীৱনত উত্থানৰা কৰি দিম। অ সুইটহাৰ্ট, খং নকৰিবাচোন, বলা না প্লিজ, বলা না, বলা না প্লিজ সুইটহাৰ্ট। এৰা, জোঁৱাইৰে ভাল দে, বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ মানুহৰ লগত কাম কৰিবলৈ পায়।
কোনো কথাই মানে সিরিয়াসলি নলয় পায় আপুনি কৈছো নহয়, কোনে কথা পাতি থাকে আপোনাৰ লগত? ও ৰবচোন, এই কলিতা পুলিচৰ খবৰটো কি হল? প্যাৰ তো হো নাহি থা প্যাৰ। ও আপুনি ঘৰতে আছে? নাই, মই চিৰিয়াখানাত আছো। বাঘটো ইমান ডাঙৰ হল, হেৰি অনবৰতে ফটো আমি কৰি নাথাকিবচোন। এই গধূলি মই ক'ত যাম হে, ঘৰত নাথাকি ক'ত যাম হে, সবেই নিজৰ নিজৰ কামত ব্যস্ত। এইখিনি সময়তে আটাইতকৈ বোৰ লাগে, টিউচনৰো সময় নহয়। কথা কৈছে, মই তাকেহে, ইমান ঘৰখন খান্দা হৈ আছে, আপুনি আছে বুলি মই ভবাই নাই। তাৰমানে মই হুলস্থুল কৰি থাকো? নহয় নহয়, ঘৰখনত সৰু ল'ৰাই হওক বুঢ়া মানুহ এটাই হওক, হুলস্থুল কৰি থাকিলে ভাল লাগে আৰু দিয়কচোন। ঘৰখনত মানে এটা লনি থাকে, আপুনি যে আছে মই গমেই পোৱা নাই, ইমান ঠাণ্ডা হৈ আছে আজি। আচ্ছা, তাৰমানে তুমি মোক সৰু ল'ৰাৰ শাৰীত থলা, বুঢ়াৰ শাৰীত থলা? আপুনি সৰু ল'ৰা হৈ থকা নাই, বুঢ়া হৈছে। কি কথা কোৱাহে কমলা, মই তোমাৰ ওচৰত সদায় সৰু ল'ৰা হৈ থাকিব বিচাৰো, মোক সৰু ল'ৰা কৰি ৰাখা। এ হ'ব, ইমান ৰোমান্টিক হৈ থাকিব নালাগে। অ ৰবচোন, কথা এটা সোধো, দেউতা বোলে কাইলৈ যাবগৈ, পুৰা ফায়াৰ হৈ আছে বুজিছে নাই, আমি বোলে তেওঁৰ কথা পাত্তাই নিদিওঁ, তেখেতক বোলে আমি গুৰুত্বই নিদিওঁ, সেইবাবে তেওঁ কাইলৈ যাবগৈ। আই বুঢ়াই যেতিয়া ডেকা ল'ৰাটোৱে যেতিয়া যাব খুজিছে ধৰি ৰাখিব নোৱাৰা আৰু, যাওক দিয়া বুজিছা। তথাপি ইয়াতে থাকিলে চিন্তা এটা কমি থাকে, গাঁৱত অকলে অকলে থাকে, ভগৱানে নকৰক কিবা এটা হ'লে মাত দিবলৈ মানুহ এজন নাই। সঁচাকৈ পায়, সেইকাৰণে বুজিছে নাই, ল'ৰা দুটা তিনিটা হ'ব লাগে, মানে এটা ল'ৰা হ'লে যে কিমান দিগদাৰ চাওকচোন। এৰা, তুমি ঠিকেই চিন্তা কৰিছা, এবাৰ চেষ্টা কৰি চাব পাৰি নেকি, নে আমাৰ সময় পাৰ হৈ গ'ল নে নাই যোৱা? কোনো কথাই মানে চিৰিয়াছলি নলয় পায় আপুনি কৈছো নহয়, কোনে কথা পাতি থাকে আপোনাৰ লগত? অ ৰবচোন, এই কলিতা পুলিচৰ খবৰটো কি হ'ল? আৰে তুমিয়ে দেখোন কলিতাৰ কথাত সোমাবলৈ হাক দিছিলা, সেইকাৰণে মই খা খবৰ কৰাই নাই। আৰু বুজিছা, এই তিলোত্তমা, মই এনেকুৱা মহিলা জিন্দগীত দেখা নাই ভাই। আরে ভাই ফেসবুকত বিয়া পাতি ডাইরেক্ট আহি কলিতার রুমত সোমাই গৈছে। আরে খা খবর এটা ল, হেরা এটা কাম করো বুঝা, কলিতার এটা খবর লৈ আহো। মানে কি তোমাক লগ ধরছো কিয়, মোর তিলোত্তমালে ভয় লাগে, যদি কেনেবাকৈ কলিতাক বাদ দি জাপ মারি মূর ডিঙিত উলমি পড়ে। অ ঠিকই কৈছে, আপুনি অকলে একদম না যাব, বলক দুইটাই গৈ খবর লৈ আহো। হয় স্যার, থ্যাংক ইউ, থ্যাংক ইউ স্যার, ইয়েস স্যার, ইয়েস স্যার, ইয়েস স্যার, হয় কালিলৈকে যাম স্যার, থ্যাংক ইউ, হয় রাখক স্যার, স্যার স্যার স্যার, থ্যাংক ইউ স্যার। মই পাগল হৈ যাম কিন্তু দে, হে ভগবান, ইমান লগে লগে মানুহে চাকৰি পায় নে, মোৰ একচুৱেলি ভাগ্যখন ভাল নে বেয়া মই আজি নিজে ধৰিব পৰা নাই, বিদ্যা মই কৈছো নহয়, মই কিন্তু পাগল হৈ যাম দে। আচ্ছা অৱন্তী, ভণ্টি, অৱন্তী, কাপোৰ কানিবোৰ ঠিক কৰিব লাগিব তো, একচুৱেলি পাইছো যে মোৰ টেলেণ্ট আছে তো, অ ভণ্টি, অৱন্তী খুজে নহব, এই ভণ্টি তুমি কিয়, তুমি কিনো কথাবোৰ কোৱা, প্লিজ, নাই দাদা, হ'ব দিয়া, মই অলপ পিছত ফোন কৰি আছো, বাই। তাৰমানে কি, ঐ তই কিনো চিঞৰ বাখৰবোৰ লগাই থাক, তই দেখা নাই নেকি মই যে ফোনত বিজি হৈ আছো, ফোনত যে বিজি হৈ থাকিলে তই এনেকৈ মাত দি থাকিব নালাগে নাজান নেকি, তাতে একো এওঁৰ লগত, হ'ব দে হ'ব দে, হেৰি তাৰমানে মোৰ কথা এটা ক'বলগীয়া আছে, আগে মোৰ কথা শুনি ল, ক, আমাৰ এওঁৰ মানে আৰু দেৰি হ'ব কেইদিনমান, মুম্বাইলৈ আহিব দুদিনমানৰ কাৰণে, তাৰপিছত আকৌ বোলে ক'বালৈ গুচি যাব। এৰা জোঁৱাইৰে ভাল দে, বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ মানুহৰ লগত কাম কৰিবলৈ পায়, কিনো ভালো, বছৰেকত দহ দিনমানহে লগ পাওঁ, সেইটোকে বিজি বুলি কয়, তাকো নাজানো, ময়ো যদি কেতিয়াবা এনেকৈ বিজি হৈ থাকিবলৈ পালোহেঁতেন। তহঁত মতা মানুহবোৰৰ কাৰণেহে, আমি মাইকী মানুহবোৰেহে জানো ঘৰখনত অকলে অকলে থাকি কেনেকুৱা লাগে, ক এতিয়া কিয় মাতিছিলি? মানে হেৰি, এই মোৰ মানে কাপোৰ দুটামান ইস্ত্ৰী কৰি দিব লাগিছিল, মোৰ নতুন চাকৰি এটা হ'ল, মেনেজাৰ চাকৰি নে, মই
মই জানো নহয় তোৰ যে ভাল লাগিব। টেলেণ্ট আছে মোৰ আৰু মই জানো এই টেলেণ্টে মোক কোনোবা এদিন কৰবালৈ লৈ গুচি যাব আৰু কোনেও ঢুকি নাপাব। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি গৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Nerolac Suraksha, Wildstone Coat, Idea 4G, Officer Choice Blue, Salutoban Tahe, Himalaya Moisturizing Aloe Vera Face Wash, TVS Apache RTR, Aru, Cycle Pure Agarbatti.